যে মই পুনম আপোনাৰ ওচৰলৈ আহিছোঁ এগৰাকী মহিলা আৰু আপুনি যিহেতু ৰাজনীতিৰ লগত সক্ৰিয়ভাৱে জড়িত আমি দেখিছোঁ যে মহিলাসকল কেৱল ৰাজনৈতিক ক্ষেত্ৰতেই নহয় ঘৰুৱা আচলতে নিজৰ সংসাৰখনত বা পৰিয়ালত নিজৰ ক্ষেত্ৰখনত কোনো ক্ষেত্ৰতে আমি যদি চাওঁ মহিলাসকল যদিও কোৱা হৈছে পুৰুষ মহিলা আজিৰ সময়ত সমানেই আগবাঢ়িছে বা পুৰুষ মহিলা সমান তেনেস্থলত আপুনি এগৰাকী মহিলা হৈ এই তিনিটা ঘটনাক লৈ আপোনাৰ মতামত কি হ'ব মোৰ খুব দুখ লাগিছে খুব বেয়া লাগিছে কাৰণ কি এই ঢকুৱাখানা গোগামুখ এই অঞ্চলৰ পৰাই মই আহিছোঁ তাৰে মই এগৰাকী কন্যা জন্মগতভাৱে আৰু খুব বেয়া লাগিছে এইটো কাৰণে কাৰণ কি আমি যিমান দূৰ আগতে আমি শুনিবলৈ পাইছিলোঁ যে শিক্ষাগতভাৱে এইখিনি জেগা যদিও নেকি বানাগ্ৰস্ত হয় বা বানে আক্ৰান্ত কৰা জেগা হয় কিন্তু শিক্ষাৰ ক্ষেত্ৰত যথেষ্টখিনি আগবঢ়া হয় এতিয়া এইখিনি অকল এটা এটা ইছ্যু লৈ পেলাই ইণ্ডিভিজুৱেল ইছ্যু লৈ পেলাই নাচায় আমি অকণমান কিছুমান সামাজিক ব্যৱস্থাৰ কথাও আমি আজি পাতিব লাগিব কাৰণ কি বহু সময়ত আমি সকলোৰে ঘৰত যাৰ কন্যা আছে যিসকল মহিলাই মোক চাই আছে বৰ্তমান তেওঁলোকে এই কথাটো ৰিলেট কৰিব পাৰিব যে 26 বছৰ অতিক্ৰম কৰাৰ লগে লগে এটা প্ৰেছাৰ ক্ৰিয়েট কৰা হয় ছোৱালীজনীৰ ওপৰত যে বিয়া কেতিয়া হ'ব নেক্সট কিন্তু তেওঁক কেনেকৈ সেই কাউন্সেলিংটো দিয়া নহয় যে কেনেকৈ ফাইনেন্সিয়েলি তেওঁ মানে এমপ্লয়ড হ'ব বা তেখেতে কেনেকৈ এটা বেপাৰ বাণিজ্য কৰি পেলাই নিজৰ সংস্থাপন কৰিব এইখিনি কাউন্সেলিং দিয়া নহয় হওক নহওক তোমাৰ বিয়া হ'ব লাগে এতিয়া তোমাৰ টাইম আহি আছে ইয়'ৰ বায়'লজিকেল ক্লক ইজ টিকিং এনেকুৱা ধৰণৰ বিভিন্ন কথা কৈ পেলাই এগৰাকী মহিলাৰ ওপৰত যথেষ্ট আমি দেখোঁ যে পৰিবাৰৰ ক্ষেত্ৰতে হওক বা সমাজখনৰ পৰাই হওক মানে প্ৰেছাৰ ক্ৰিয়েট কৰা হয় চ' এইখিনি যথেষ্ট আমি মানে কাউন্সেলিং প্ৰয়োজন আমাৰ যিসকল কিশোৰী আছে তেখেতসকলক এইটো কথা ধুনীয়াকৈ আমি বুজাই দিব লাগিব যে তেওঁলোকে শিক্ষাগত অৰ্হতা প্ৰথমতে লোৱা এই দক্ষতাটো লৈ নিজৰ কাৰণে সেই স্বাৱলম্বী হ'বৰ কাৰণে যিটো চেষ্টা সেই চেষ্টাটো অব্যাহত ৰখা আৰু প্ৰথম অৱস্থাত তেওঁলোকে ফাইনেন্সিয়েলি ইণ্ডিপেণ্ডেণ্ট হ'ব লাগিব আৰু ছেকেণ্ড বস্তুটো হৈছে যে ইম'চনেলি কাৰো ওপৰত ডিপেণ্ডেণ্ট হ'ব নালাগিব মানসিকভাৱে যেতিয়া আমি বেলেগ এজনৰ ওপৰত সেয়া স্বামীয়ে হওক বা বেলেগ এজন পুৰুষেই হওক যিকোনো এজন মানুহৰ ওপৰত ডিপেণ্ডেণ্ট হৈ থাকোঁ আমাৰ নিজৰ যিটো প্ৰডাক্টিভিটি আছে আমি নিজকে যিমান আগুৱাই লৈ যাব পাৰোঁ আমি বহুত তাতে পিছ পৰি ৰওঁ চ' এইখিনি এগৰাকী প্ৰত্যেকগৰাকী মহিলা পিতৃ মাতৃ অভিভাৱক সকলোৱে এইখিনি কথা বিশ্লেষণ কৰা উচিত আৰু আমাৰ চৰকাৰেও কিছুমান নীতি অনাটো প্ৰয়োজন হৈ পৰিছে যেনেকৈ এই বৰ্তমান সময়ত আমি দেখিবলৈ পাইছোঁ যে বহুত বেছি গ্ৰ'থটো আমি দেখিবলৈ পাইছোঁ $5 trillion ইকনমিলৈকে আমি যাবলৈ চেষ্টা চলাই আছোঁ কিন্তু নিবনুৱা সমস্যাটো বহুত ডাঙৰ হৈ পৰিছে এতিয়া শিক্ষাগত অৰ্হতা লোৱাৰ পিছতো যদি এগৰাকী মহিলা হওক বা পুৰুষ হওক তেখেতে যদি কৰ্মসংস্থাপন নাপায় তেনেস্থলত সেইগৰাকী মানে ব্যক্তিৰ মানসিকভাৱে ভাগি পৰা দৃশ্য আমি দেখিবলৈ পাওঁ সেই ক্ষেত্ৰত এই মানসিকভাৱে যিখিনি সন্তুলন আমি বজাই ৰাখিব লাগিব তাত কিন্তু দায়িত্ব আমাৰ চৰকাৰখনেও ল'ব লাগিব এই চেন্সিটাইজেশ্যন প্ৰগ্ৰামছবিলাক ৰাখিব লাগিব এটা কথা আমি মানি ল'ব লাগিব যে আমি পুৰুষতান্ত্ৰিক সমাজ এখনত আছোঁ য'ত আমাৰ যিটো স্তৰ হয় আমি যিটো ষ্টেটাছ আমি মহিলাসকলক দিছোঁ এতিয়াও বহু আমাৰ ৰুৰেল এৰিয়াজ বা গাঁও অঞ্চলত আমি যেতিয়া মহিলাগৰাকীক বহিব দিয়ে যে একে আসনত বহিব নিদিয়ে পীড়াখন আগবঢ়াই দিয়ে চ' তেনেকুৱা অৱস্থা আমি আজিৰ দিনতো দেখিবলৈ পাওঁ আপুনি যিমান শিক্ষিত নহওক তেনেকুৱা এটা ব্যৱস্থাৰ আপুনি মানে হেৰি ইয়াত পৰিবলগীয়া হয় নেক্সট বস্তুটো হৈছে যে আমাৰ উইমেন আমাৰ মহিলাসকলে নিজৰ অধিকাৰসমূহ নাজানে লটো নাজানে যে তেখেতসকলে এতিয়া বহু সময়ত আমাৰ সমাজখনেও এই ল আমাৰ কি আছে সেইটো বস্তু নাজানে যে এই আমি এটা এক্সাম্পল দেখিলোঁ যে ঢকুৱাখানাৰ যিগৰাকী কিশোৰী তেখেতে কম বয়সতে হায়াৰ ছেকেণ্ডেৰী পঢ়ি আছিলে আৰু তেখেতে বিয়া হৈ গ'ল পলাই গ'ল সেইখিনি অৱস্থাত যে এটা আৰু এটা অপশ্যন আছে যে ছোৱালীজনীক মাতি ল'ৰাটোক মাতি কাউন্সেলিং দিয়া কিন্তু সেই অপশ্যনটো কোনো কনচিডাৰ নকৰে তেখেতসকলে কি কৰে সমাজত অলৰেডি পলাই গ'ল বদনাম হৈ গ'ল এখেতসকলক এতিয়া বিয়া পাতি দিয়াটোৱে কাম হয় এইটোৱে সমাজখনৰ ৰক্ষা কৰিব বুলি ভাবি লোৱা হয় চ' এই সৰু সৰু যিবিলাক কথা আমি প্ৰত্যেকজনে আচলতে আমি দায়বদ্ধতা আমি ল'ব লাগিব দায়িত্ব ল'ব লাগিব যে এনেকুৱা ধৰণৰ যিখিনি কু নিয়ম চলি আছে কু প্ৰথা চলি আছে এই প্ৰথাবিলাকৰ প্ৰতি আমি যদি এটাও যদি মাত মাতিবলৈ আমি সাহস কৰোঁ প্ৰত্যেকজনে যদি আমি চকুৰ আগত এনেকুৱা কিবা দেখি পাওঁ তেতিয়া আমি সেই পদক্ষেপটো লোৱা উচিত একেদিনাই সমাজখন সম্পূৰ্ণৰূপে বদলি কৰি দিয়াটো অসম্ভৱ
অসম্ভব কিন্তু আমি এটা আমি যে করিব নোৱাৰো বুলি ৰৈ গলে কিন্তু আমি এই ব্যৱস্থাখিনি ঠিক কৰিব নোৱাৰিম তাৰ কাৰণে এক কৈ আমি এই পদক্ষেপ ল'ব লাগিব প্ৰত্যেকটো ক্ষেত্ৰতে আমাৰ অৰ্থনৈতিক ক্ষেত্ৰত হওক সামাজিক ক্ষেত্ৰত হওক আমাৰ ৰাজনৈতিক ক্ষেত্ৰত হওক কাৰণ কি ৰাজনীতিটো আমি দেখোঁ যে আমাৰ 50% যদিও আমি মহিলা আছোঁ কিন্তু ৰাজনৈতিকভাৱে আমি কিমানজনে প্ৰতিনিধি হিচাপে আগবাঢ়ি আমি অহা দেখিবলৈ পাইছোঁ যে আমাৰ অসমৰ এক্সাম্পলটো 126টা আমাৰ এছেম্বলি ছিটছ আছে কিন্তু তাৰে ভিতৰত অকল 6গৰাকী আমাৰ মহিলা আছে যেতিয়া মহিলাসকল ওলাই আহিব তেখেতসকলে ল মেকিং বা আইন প্ৰণয়ন কৰিবলৈ তেখেতসকলে লাগিব তেখেতসকলে পলিচিছবিলাক বনাব তেখেতসকলে সক্ৰিয়ভাৱে জানিব জেণ্ডাৰ বাজেটিং কি হয় তেখেতসকলে পদক্ষেপ ল'ব পাৰিব যে নাৰী নিৰ্যাতন হৈ থকা এই ব্যৱস্থাবিলাকো সংস্থাবিলাক যি চলি আছে তাৰ কাৰণে তাৰ বিপৰীতে থিয় দিবলৈ বা তেওঁলোক আগবাঢ়ি আহিব এইসমূহ নাইকিয়া কৰিবৰ কাৰণে তেওঁলোকে এটা ষ্টেণ্ড ল'ব পাৰিব এটা কথা মই ক'ব বিচাৰোঁ যে সমাজ যেতিয়া ওলাই আহিছে পংখীৰ কাৰণে হওক আমাৰ দেৱলীনাৰ কাৰণে হওক এই সমাজৰ প্ৰত্যেকজন ব্যক্তিকে মই ধন্যবাদ দিব বিচাৰিছোঁ কিন্তু এগেইন মই এইটো কথাও আপোনালোকক ক'ব বিচাৰিছোঁ যেতিয়া এই কিশোৰীগৰাকী বিয়া হৈ আছিলে এগৰাকী নাবালিকাৰ বিয়া হৈ আছিলে তেতিয়াও আপোনালোকে ওলাই হওক সৰব হওক আৰু যেতিয়া আপোনালোকৰ ঘৰৰ ওচৰত কাৰোবাৰ নিৰ্যাতন চলি আছে কাৰোবাৰ মানে ভিতৰুৱা কথা বুলি আপোনালোকে শুনি নাথাকিব তাত মাত মাতক আপুনি কাউন্সেলিং দিব বিচাৰিলে দিয়ক আৰু যিখিনি আমি এক্সটাৰ্নেল প্ৰেছাৰ্ছ আমি নাৰী সমাজত দিবলৈ চেষ্টা কৰি থাকোঁ যে সোনকালে বিয়া পাতা তোমাৰ বিয়াখন কেতিয়া খাবলৈ পাম এই যিবিলাক পাৰ্চনেল কথা কৈ পেলাই প্ৰেছাৰাইজ কৰা হয় নাৰীক এইসমূহ যদি আমি অকণমান যদি আমি সকলোৱে আমি এইখিনি বস্তু এনেকুৱা ধৰণৰ মাৰ্ডাৰ ক্ৰাইমছ হ'লে আমি মানে আমি কৰিব লাগিব।